Hi everyone, welcome to my channel Moments with Nibedita. মোৰ channel Moments with Nibedita লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি বহুত দিনৰ পিছত এটা সৰু ভিডিও লৈ আপোনালোকৰ ওচৰলৈ পুনৰ আহিছো। আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে। ময়ো ভালে আছো। আসলতে বৰ্তমান যি পৰিস্থিতি সেই পৰিস্থিতিত আমি একে আখাৰতে ভালে আছো বুলি ক'বলৈ হয়তো আমাৰ প্ৰত্যেকৰে মনত এবাৰ হলেও সংকোচ হয় নহয় জানো। তথাপিও আমি আশাবাদী হ'বই লাগিব, আমি জীয়াই থাকিবই লাগিব, আমি ভালে থাকিব লাগিব নহয় জানো। আৰু আমি ভালে থাকিবলৈ হলে আমি পজিটিভ হ'ব লাগিব। হে আপোনালোককো কওঁ, ভালে থাকক, কুশলে থাকক, পজিটিভ হৈ থাকক আৰু সেফ থাকক। বহু দিন ধৰি ভিডিও বনোৱা হোৱা নাই বিভিন্ন কাৰণত। তাৰ বাবে প্ৰথমে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছো। আসলতে ৰেগুলাৰ কিবা কৰিম বুলি ইউটিউবত মোৰ চেনেল খোলা হোৱা নাছিল। বহু বছৰ আগতে চেনেলটো খুলি থোৱা আছিল, কিন্তু যোৱা বছৰ লকডাউনৰ সময়ৰ পৰা এনেই টাইম পাছ কৰোঁ বুলি দুই এটা ভিডিঅ' দিয়া আৰম্ভ কৰিলোঁ আৰু তাতে আপোনালোকৰ সঁহাৰি পালোঁ। সঁহাৰি পাই মনটো আৰু গ'ল বনাবলৈ। সেয়ে ভাবিছিলোঁ বনাই যাম নিয়মীয়াকৈ। কৈছিলোঁ হয়তো কোনোবা দুই এটা ভিডিঅ'ত যে মই ভিডিঅ' দি যাম, কিন্তু মই সেই কথা ৰাখিব পৰা নাই। সেয়ে মই প্ৰথমে ক্ষমা বিচাৰিছোঁ। এবাৰ বহুত বেছি ডাঙৰ এটা গেপ হৈ গ'ল ভিডিঅ' নিদিয়াকৈ। বিশেষকৈ যিসকলে সংখ্যাত কম হ'লেও যিসকলে মোৰ ভিডিঅ' নিয়মীয়াকৈ চাইছিল তেখেতসকল, আৰু যিসকলে মোক পাৰ্চনেলি মেছেজ কৰি এতিয়াও কৈ আছে নতুন ভিডিঅ' কিয় বনোৱা নাই, কিয় আপলোড কৰা নাই, তেখেতসকলৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ প্ৰথমতে। আৰু কথা নিদিওঁ, কিন্তু চেষ্টা কৰিম মাজে মাজে হ'লেও, ৰেগুলাৰ নোৱাৰিলেও মাজে মাজে হ'লেও দুই এটা ভিডিঅ' এনেকৈ দি যাবলৈ। আজি আপোনালোকৰ ওচৰলৈ এটা সৰু ভিডিঅ' লৈ আহিছোঁ। এটা নতুন বস্তু কিনিছোঁ। আসলতে ভাবিলোঁ সেই বস্তুটোকে মই ক'ত কিনিলোঁ, কেনেকৈ কিনিলোঁ বা কিমান দামত কিনিলোঁ সেই কথাখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। হয়তো আপোনালোকৰেও যদি কিবা ভাবি আছে এনেকুৱা কিবা ল'ম বুলি, তেতিয়াহ'লে হয়তো আপোনালোকৰো কামত আহিব পাৰে নহয় জানো। সেয়ে ভাবিলোঁ ভিডিঅ'টো সৰু হ'লেও ভিডিঅ'টো বনাওঁ। আৰু তেনেহ'লে আহক পলম নকৰোঁ, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া লেপটপটো আনবক্সিং হৈ আছে। ল'ৰাই আনবক্সিং কৰি থাকোঁতে মই এটা ক্লিপ ৰাখি থৈছিলোঁ। এইটো মোৰ নিউ লেপটপ HP Pavilion। এইডাল চাৰ্জাৰডালো ধুনীয়া দেখাত। ভাল লাগিছে, লেপটপটো দেখাটো ধুনীয়া আৰু কীবৰ্ডখনতো লাইটিং আছে, ধুনীয়া লাগিছে সেইবাবে। আৰু ডিছপ্লেখনো খুবেই ধুনীয়া, ব্লেক কালাৰ একেবাৰে। এয়া ল'ৰাই এতিয়া ছেটআপ কৰি আছে। আৰু আটাইতকৈ ভাল লগা কথাটো হ'ল 1 ডে ডেলিভাৰী পাইছোঁ গুৱাহাটীত। মাত্ৰ এদিনতে পাইছোঁ। আগদিনা দুপৰীয়া অৰ্ডাৰ কৰিছোঁ, পিছদিনা দুপৰীয়ালৈ আহি পাই গৈছে। ভাল লাগিছে। আগতে দুদিনত ডেলিভাৰী পাইছোঁ, কিন্তু এদিনত কেতিয়াও একো বস্তু পোৱা নাছিলোঁ।
মোৰ আসলে ল্যাপটপ এটা আছিলে ল্যাপটপটো বেয়া হৈ আছে বহুত দিন হ'ল প্ৰায় 2 বছৰ মানে হ'ল তেনেকৈ বেয়া হৈ পৰি আছে এই লকডাউন আহিল কৰোনা আহিল তেনেকৈ সময় ৰাখি থলো তেনেকৈ থাকি গ'ল এতিয়া ভাবি আছিলো ভাল কৰো নে কিবা ওলাই ভাল কৰিলে কিমান বা খৰচ হয় নে নতুন এটাই লওঁ নেকি কিন্তু ভাবিহে আছিলো ভাল কৰাও হোৱা নাছিল নতুন এটাও লোৱা হোৱা নাছিল সেদিনা মোৰ ল'ৰা অভিনৱে হঠাতে ক'লে মা যদি ল্যাপটপ ল'ম বুলি ভাবি আছা এতিয়াই লৈ লোৱা ফ্লিপকাৰ্ট আৰু এমাজনত অফাৰ চলি আছে অফাৰতে লৈ লোৱা মই ভাবিলো হয় লৈ লোৱাই ভাল হ'ব নেকি তাক চাবলৈ ক'লো সি চালে ফ্লিপকাৰ্টত চালে এনেই ল্যাপটপটোৰ দাম বেছি আছিলে কিন্তু ফ্লিপকাৰ্টত অফাৰত 51000ত দি আছিলে আৰু এমাজনত 56000 আছিল বোধহয় কিন্তু এতিয়াও বোধহয় অফাৰটো চলি আছে কিন্তু মোৰ এই ভিডিঅ'টো আপোনালোকে চাই মানে কেইদিনমান পাৰ হ'ব প্ৰায় এসপ্তাহমান হ'ল মোৰ এইটো লোৱা তাৰপিছত 51000 ফ্লিপকাৰ্টত দিছিল গতিকে আমি ফ্লিপকাৰ্টৰ পৰাই ল'লোঁ আৰু 51000ৰ পৰা আমি আৰু কিছু ডিছকাউণ্ট পালোঁ কিয়নো মোৰ ল'ৰাৰ প্ৰ' মেম্বাৰশ্বিপ আছিল তাৰপিছত কিবা কিবি কুপন আৰু SBI কাৰ্ড এই সকলোবিলাকৰ ডিছকাউণ্ট মিলি 48000 সামথিং আছে 48400ত আছিল বোধহয় ইমানখিনিত আমি পালোঁ আৰু বাকী টেকনিকেল কথা মই ইমান নাজানো কিন্তু মোৰ ল'ৰাই কৈছে যে এইটো বহুত ভাল ল্যাপটপ হয় অফিচিয়েল কামৰ কাৰণে বহুত ভাল হয় ব্যৱহাৰ কৰিবলৈ গতিকে এই ল্যাপটপটো বহুত কম দামত আমি পাইছোঁ কি কোৱা মতে আৰু বাকী গ্ৰাফিক্স কাৰ্ড আছে গেমিঙৰ কাৰণেও খুব ভাল ল্যাপটপ হয় কিন্তু মোক বাৰু গেমিঙৰ কাৰণে নালাগে মই তেনেকৈ গেম নেখেলোঁ এনেই কেতিয়াবা টাইম পাছ কৰিবলৈ দুই এটা খেলোঁ কিন্তু সেইটো মোৰ ইমান প্ৰয়োজন নাই মই কেৱল MS Wordটো মোৰ বেছি ব্যৱহাৰ হয় MS Wordটো ব্যৱহাৰ হয় তাৰপিছত এতিয়া ভিডিঅ' বনালে কেতিয়াবা এডিটিং কৰিবৰ কাৰণে লাগিব আৰু লগতে এডিটিঙৰ কাৰণেও খুব ভাল বোলে এইটো বহুতখিনি মানে সুবিধা আছে ল্যাপটপটোত যিহেতু গ্ৰাফিক্স কাৰ্ডো আছে আৰু তাৰপিছত বাকী টেকনিকেল কথাবিলাক মই ইমান আৰু ক'ব নোৱাৰিম মই আপোনালোকক লিংকটো যদি পাৰোঁ মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে নিজে চাই ল'ব আৰু আপোনালোকে যদি কোনোবাই ল'ম বুলি ভাবি আছে এইটো ল'ব পাৰে এতিয়াও বোধহয় অফাৰটো খুব সম্ভৱ চলিয়ে আছে গতিকে এইটো ইমানখিনিয়ে মই আপোনালোকক জনাব পাৰিলোঁ বাকী আৰু কি ক'ম ভাল লাগিছে ল্যাপটপটো দেখাটো খুব ধুনীয়া কীবৰ্ডখনতো লাইট জ্বলে ভাল লাগে আন্ধাৰতো অসুবিধা নহয় আৰু স্ক্ৰীনখনো খুব ধুনীয়া দেখাটো ধুনীয়া ল্যাপটপটো ইমানখিনিয়ে সাউণ্ড কোৱালিটিও বেয়া নহয় ভালেই পাইছোঁ আৰু এই দুদিন মই মাত্ৰ ব্যৱহাৰ কৰিছোঁ ভাল লাগিছে ব্যৱহাৰ কৰি গতিকে ইমানখিনিয়ে আজিৰ ভিডিঅ'টো তেনেহ'লে ইমানতে সামৰোঁ আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিল প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আৰু যদি পাৰে শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ' আজি প্ৰথম চাই আছে তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিব মোৰ তেতিয়া আৰু আজিলৈ ইমানতে আহোঁ পুনৰ আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই